Hi guys, good evening. Ki khobor sokolure akha korisu apnalok sokolu bhale ase. Aro etia bajise abeli 4:30. Aro moi dukanat asu. Mane moi ghoror pora ahisu he aji 2ta man bajat. Ghorote kiba kibi 2ta man kam ulai loisilu hetu karone. Aro etia jabo laisu Tezpur ole. Jehetuke 14 tarikh Valentine day sokoluke bohut bohut shubhechha gyapon korilu. আৰু ভ্যালেন্টাইন ডে বুলি নহয় আসলে মোৰ দোকানৰ কিছুমান বস্তু শেষ হোৱা আজি 10-15 দিন মানে হল আনি বলে জামজামকে যাব পৰা নাছিলোঁ ভাবিলোঁ আজিৰ দিনটোতে অকণ উলাই যাওঁ যেহেতুকে উলাই যোৱাই নহয় আৰু সৰস্বতী পূজা বুলিও কত যোৱা নহলে ঠিক আছে তেন্তে ব্লগ এটা কৰিম দেখুৱাই থাকিম কি কৰো কি নকৰো সকলোখিনি চাই থাকিব আপোনালোকে আৰু হেখত জনাবলৈ নাপাহৰিব আপোনালোকৰ চাই কেনে লাগিলে ঠিক আছে তেন্তে আপোনালোকে সাই থাকক ময়ো গৈ থাকো যাত্ৰাটো আৰম্ভ কৰিলোঁ বাইকতে গৈ আছো যেহেতুকে বহুত বেছি বতাহ ঠাণ্ডা আৰু কথা কৈ থাকিলে আপোনালোকে একো বুজিয়ে নাপাব আৰু এতিয়া পাই গলোহি কলিয়া ভুমুনা দলং দেখাই থাকিম যিমান পাৰো লাহে লাহে অলপ অলপকে আসলে যাব লাগিছিল আগবেলাই কিন্তু ঘৰৰ কিছুমান কামৰ কাৰণে গুটেই দিনটো মোৰ ঘৰতে গুচি গল এতিয়া বাজিলে 4টা আৰু ৰোড গলে দেখিছেনে যেহেতুকে ঠাণ্ডা কমাই নাই অলপ সলপ আছে একদম বাইকত গৈছো একদম বহুত বেছি ঠাণ্ডা লাগিছে আৰু তেজপুর গৈ পেলাই চাহ একাপ খাই লওঁ যি সকলে মোৰ আগৰ ব্লগ চাইছে গম পাইছে তালৈকে গৈ আছো চাহ একাপ খাই পেলাইহে মই মোৰ মানে পার্লৰ জি জট কিনিবলৈ আছে তালৈ যামগে চাই থাকিব আৰু আহি পেলাই চাহ একাপ খাই ললোঁ পিঁয়াজি আৰু চাহ আগৰ ব্লগতো মই দেখাইছোঁ খুব ফেভৰেট নাম্বাৰ ওৱান চাগে তেজপুৰটো নাজানো আৰু খাই বহুত ভাল লাগে আৰু ইয়াতে চাহ তাহ খাই ললোঁ এতিয়া আৰু দোকানৰ দুটা বস্তু কিনিব আছে মানে ফেচিয়েলৰ কিটছিট এইবিলাক এনেকুৱা ধৰণৰ সেইকেইটা কিনিবলৈ ইয়াৰ পৰা যাম এতিয়া আৰু ক'ত যাওঁ নাজানো আৰু আৰু দেখাই থাকিম বাৰু আপোনালোকক মোৰ খাই হৈ গ'ল দোকানে মই বাহিৰত অকণমান ওলাই আহিছোঁ আৰু চাহ তাহ খাই যিহেতুকে হ'ল দোকানৰ বস্তুকেইটাও লৈ হ'ল আৰু এতিয়াই আমি কথা পাতিলোঁ যে ফিল্ম চাম নে বেলেগ এটা জেগাত যাম আৰু আচলতে মোৰ এবছৰমান হ'ল আজি ইউটিউবতো চাওঁ বা বেলেগ বেলেগৰ বাৰ্থডেবিলাক তাতে স্পেণ্ড কৰে বাৰ্থডে হওক এনিভাৰ্চাৰী হওক দেখি থাকোঁ ফুড পিন বুলি কয় এখন চেফ্ৰন তেজপুৰতে আছে তাত সোমাবলৈ বহুত ইচ্ছা সেইখনেই হৈছে এইখন আৰু আজি যিহেতুকে ভেলেণ্টাইন্স ডে 2021ৰ মই ইউটিউব ব্লগতো কাৰোবাৰ কাৰোবাৰ চাইছিলোঁ বৰ ধুনীয়াকৈ সজায় সেইটো কাৰণে চিনেমা চাবলৈ যাবলৈ একেবাৰে মন নগ'ল ভাবিলোঁ এইখনতে অকণমান এক ডেৰ ঘণ্টা টাইম স্পেণ্ড কৰোঁ আৰু অকণ অকণ ভিডিঅ' কৰিম যদি পাৰোঁ আপোনালোকক দেখুৱাবৰ কাৰণে ঠিক আছে তেন্তে এয়া হৈছে বাহিৰৰ পৰিৱেশ মোৰো যিহেতুকে ফাৰ্ষ্ট টাইম ময়ো ভালকৈ চাওঁ আৰু এয়া ৰাস্তাৰ কাষতে একেবাৰে সোমাবলৈ আহিবলৈ কোনোবা যদি ভাবিছে একেবাৰে অসুবিধা নহয় ঠিক আছে তেন্তে বেছি কথা নকওঁ বলক আমি ভিতৰলৈ গৈ থাকোঁ ইয়াতে এবাৰ সোমালোঁ আৰু আগতে আহিবলৈ মন আছিলে ইয়ালৈ কিন্তু আহিবলৈ সময় পোৱা নাছিলোঁ ইউটিউবত চাই থাকোঁ ইয়াৰ পৰিৱেশটো বহুত বেছি ধুনীয়া আৰু এতিয়া ভেলেণ্টাইন্স ডে'ৰ কাৰণে খুব ধুনীয়াকৈ সজাইছে ইয়াত খুব ধুনীয়া লাগিছে আৰু ভিতৰ সোমোৱাই নাই জাষ্ট পাইছোঁহি আহি পেলাই আৰু যিমান পাৰো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম অলপ ভিতৰলৈ সোমাই যাম এতিয়া ৰখি আছোঁ এতিয়া ইয়াতে বাহিৰতে আৰু এই ৰেষ্টুৰেণ্টখনৰ মোৰ সবতকৈ ভাল লগা পাৰ্টটো হৈছে এইখিনি আৰু যেতিয়াই মই লোকৰ ইউটিউব ব্লগত বা বাৰ্থডে এনিভাৰ্চাৰী এনেকুৱা ধৰণৰ ভিডিঅ'বোৰত দেখি আহিছিলোঁ তেতিয়াই মই মনতে আশা এটা পুহি ৰাখিছিলোঁ যে যেতিয়াই মই এইখনত যাওঁ তেজপুৰ গ'লে কেতিয়া বোলে যদি সোমাওঁ তেতিয়া মই এইখিনিতেহে বহি খাম তেনেকুৱা ধৰণৰ এটা আশা আছিলে মোৰ আৰু ফাইনেলি আজি আশাটো পূৰা হ'ল আৰু এই ৰেষ্টুৰেণ্টখন এই পাৰ্টটো টোটেলি পাঞ্জাৱী ষ্টাইলত সজোৱা হৈছে আৰু যিহেতুকে 14 February ভেলেণ্টাইন স্পেচিয়েল বুলি ৰেড কালাৰ লাভ বেলুন দি ইমান ধুনীয়াকৈ সজাই থৈছে আৰু যদি আপোনালোকে আহিব ইচ্ছা কৰে প্লিজ আহিব বহুত বেছি ধুনীয়া লাগিছে মোৰ আৰু বহুতকেইটা পাৰ্ট আছে ইফালে আৰু ইয়াতে আপুনি পাৰ্টিও কৰিব পাৰে
বা এই মোৰ ফ্ৰন্টৰ এফালে সেখিনিও এটা বেলেগ পাৰ্ট আৰু হে আৰু বহুত বেছি ভাল লাগিছে আপোনাক দেখাই থাকিম বাৰু কিমানখিনি পাৰো মই নাজানো আৰু মোৰ কথা কৈ কৈ ব্লগিং কৰিবলৈ এটা কাৰণে সুবিধা হৈছিলে ফুল ভলিউম দি তাত একদম পাৰ্টি চলি আছিলে ছাইডতে ভেলেণ্টাইন স্পেচিয়েল আৰু আমি যোনটো পাৰ্টত আছিলোঁ সেই পাৰ্টটো একদম ফুল ভলিউমত গান লগাই থোৱা আছিলে কপিৰাইট আহি যাব সেইটো কাৰণে মই কথা ক'ব পৰা নাই ভইচ অভাৰ কৰিব লগা হৈছে আৰু আহি পেলাই খুব বেছি ভাল লাগিছে মোৰ একেবাৰে ইয়াৰ পৰা ওলাই যাবলৈ মন যোৱা নাই কিন্তু ঠাণ্ডাও যিহেতুকে বেছি 7 বাজিবই হ'ল বৰ বেছি দেৰি নকৰোঁ আৰু ইয়াত আৰু অকণমান সময় থাকি পেলাই আৰু ইয়াৰ পৰা ওলাই দিম হাই গাইজ আৰু আমাৰ খাই কৰি হৈ গ'ল এতিয়া ঘৰলৈ যাবলৈ ওলাইছোঁ 6:30 বাজিলে আচলতে বৰ বেছি দেৰি নাথাকোঁ আৰু ঠাণ্ডাও বহুতো আৰু এতিয়া ইয়াতে আগফালে এনেই অকণমান ঘূৰি আছোঁ আৰু কফি চফি খাই ল'লোঁ কফি আৰু বিস্কুট বেলেগ একো খোৱা নাই কাৰণ ঘৰৰ পৰা ভাতেই খাই আহিছিলোঁ তেজপুৰত আকৌ চাহ খালোঁ সেইটো কাৰণে আৰু যিসকলে ইয়ালৈ অহা নাই প্লিজ আহিব বহুত ধুনীয়া লাগিছে আহি পেলাই আৰু বাৰ্থডে স্পেণ্ড কৰিবলগীয়া থাকিলে বা এনিভাৰ্চাৰী এনেকুৱা ধৰণৰবোৰ মানে আপোনালোকে যদি মনাব বিচাৰে ইয়াত আহিব পাৰে যিসকলে তেজপুৰৰ ওচৰে পাঁজৰে হয় বা কলিয়াবোৰ হয় আৰু মোৰ আজি আহি পেলাই বহুতেই বেছি ভাল লাগিছে যিহেতুকে ভেলেণ্টাইনছ ডে সেইটো কাৰণে গোটেইবোৰ লাভ দি পেলাই সজাই দিয়া হৈছে ইয়াতে আৰু এতিয়া ওলামেই আৰু ইয়াৰ পৰা এইবোৰ দেখিছেনে গোটেই লাভ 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 আৰু ফাইনেলি আমাৰ যাবৰ হৈ গ'ল দেখিছেনে কিমান আন্ধাৰ হৈ গ'ল 7:30 বাজিবৰে হ'ল চাগে যাওঁ আৰু যাত্ৰাটো আৰম্ভ কৰোঁ ঘৰৰ অভিমুখে আৰু এনেকুৱাবিলাকত আহিলে আচলতে একদম যাবলৈ মন নাযায় কাৰণ মাহৰ 30 দিনেই কামত ব্যস্ত থাকোঁ ৰাতিপুৱা 10 বজাৰ পৰা সন্ধিয়ালৈকে এনেকৈ যদি কেতিয়াবা ওলাই আহিবলৈ পাওঁ সঁচাকৈ মনটো ভাল লাগে আৰু নহ'লে এটা কামকে ৰেগুলাৰ কৰি কৰি মানুহবোৰ বৰিং হৈ যায় নহয় জানো কিন্তু আপোনালোকক কৈছোঁ যিমান বেছি পাৰে ফ্ৰী টাইম উলিয়াই পেলাই নিজৰ আপোন মানুহজনৰ লগত অকণমান টাইম স্পেণ্ড কৰিব তেতিয়া জীৱনটো জীয়াই থাকি আৰু বেছি মজা লাগিব নহয় জানো এতিয়া আমি গৈ থাকোঁ আৰু এতিয়া আহি পেলাই পালোহি পাৰ্লাৰ এতিয়া 7:30 বাজিছে আৰু দোকানত বৰ বেছি দেৰি নকৰোঁ সোনকালে ঘৰ যাওঁগৈ ভাগৰো লাগিছে আৰু তেজপুৰৰ ফালে ৰাস্তাটো আচলতে বনাই আছে যে সেইটো কাৰণে বহুত বেছি ধূলি আৰু একদম অশান্তি লাগি গৈছে বাটটো কিন্তু তাত গৈ পেলাই বহুতেই বেছি ভাল লাগিলে কম সময়ৰ কাৰণে গ'লোঁ যদিও ভালেই লাগিলে আৰু ভাল লগা সময়বোৰ ইমান সোনকালে যায় নহয় জানো আৰু আচলতে ইয়াৰ পৰা যাওঁতে আমাৰ 2 বাজিলে একচুৱেলি আমি যোনটো জেগাত গৈছিলোঁ ফুড পইণ্ট বুলি তাত মই ইচ্ছা কৰিয়ে দেৰিকৈ যাম বুলি প্লেনিংটো আছিলে কাৰণ ৰাতি হ'লে তাত বেছি ভাল লাগে লাইটিং চাইটিং হয় আৰু যিহেতুকে আজি ভেলেণ্টাইনছ ডে গোটেই ৰিজৰ্টখনেই মানে লাভ একদম লাভ বেলুনেৰে সজাই থৈছে বহুত বেছি ধুনীয়া লাগিলে আৰু যিসকলে যোৱা নাই প্লিজ যাব এনিভাৰ্চাৰী হওক লাভ এনিভাৰ্চাৰী হওক আৰু নাইবা বাৰ্থডে হওক ধুনীয়াকৈ তাত স্পেণ্ড কৰিব পাৰিব মোৰ ফাৰ্ষ্ট টাইম আছিলে আচলতে মই ইউটিউবত দেখিছিলোঁ একচুৱেলি তাত যাম যাম বুলি বহুত দিনৰ আগৰ পৰাই ভাবি আছিলোঁ আৰু আজি যিহেতুকে তেজপুৰত কামো আছিলে সেইটো কাৰণে তাতে সোমাই আহিলোঁ আৰু তাতে বহুত ফুল ভলিউমত গান লগাই থোৱা আছিলে সেইটো কাৰণে মই ভালকৈ কথা কৈ কৈ ভালকৈ ব্লগ কৰিব নোৱাৰিলোঁ যিহেতুকে কপিৰাইট আহি যাব যিমানখিনি পাৰিছোঁ মই অকণমান ভিডিঅ' কৰি আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ আচলতে আমি আহিবৰ টাইমতহে কাপলছবিলাক বা মানুহবোৰ তালৈ যোৱাটো আৰম্ভ কৰিছিলে আমি যাওঁতে বৰ বেছি নাছিলে আৰু খুব ধুনীয়া এটা পৰিৱেশ আৰু তাত সকলো ধৰণৰ ডিজেছ পাব খাবলৈ আমি আচলতে ভালকৈ খোৱা নহ'লে কাৰণ ঘৰতো ভাতেই খাই গৈছিলোঁ ঠিক আছে তেন্তে মই বৰ বেছি কথা কৈ নাথাকোঁ ব্লগটো ইমানতে এণ্ডিং কৰিছোঁ
ফুলমুলক অকমানিকা হলো ভিডিও অকমান কৰিবলে ব্লগ এটা কৰিলো আজিৰ দিনটো ভ্যালেন্টাইন স্পেশাল বলি আপোনালোকক দেখাবৰ কাৰণে যদি ভিডিওটো ভাল পাই প্লিজ লাইক কৰিব কমেন্ট কৰিব আৰু কোনবাই যদি মোৰ চেনেলৰ নতুন হয় প্লিজ চেনেলটো সাবস্ক্রাইব কৰি কাষতে থকা বেল আইকনটো প্রেছ কৰি অল কৰি থব তেতিয়া মোৰ ভিডিওৰ আহিবলগীয়া নতুন নতুন নোটিফিকেশনছ পৰা আপোনালোকে পাই থাকিব বাই বাই গুড নাইট Tell me pretty lies, look me in the face, tell me that you love me.